চন্দ্ৰপৃষ্ঠত সূৰ্যৰ কিৰণ পৰাৰ লগে লগে ছফ্ট লেণ্ডিং কৰিছিল লেণ্ডাৰ বিক্ৰমে। আৰু তাৰ পিছতে লেণ্ডাৰ বিক্ৰমৰ গৰ্ভৰ পৰা ওলাই আহিছিল ৰোভাৰ প্ৰজ্ঞান। ইতিমধ্যে চন্দ্ৰপৃষ্ঠত 100 ঘণ্টা অতিক্ৰম কৰিছে চন্দ্ৰযান3ৰ অন্যতম গুৰুত্বপূৰ্ণ অংগ ৰোভাৰ প্ৰজ্ঞানে। আৰু এই 100 ঘণ্টাৰ ভিতৰত প্ৰথমটো বৈজ্ঞানিক তথ্য প্ৰেৰণ কৰিছে ইছৰোলৈ। আৰু এই তথ্য ইতিমধ্যে আমি আপোনাক জনাইছোঁ, চন্দ্ৰপৃষ্ঠৰ মাটিৰ উষ্ণতা, মাটিৰ তাপমান ইতিমধ্যে জুখিছে তাত সংযুক্ত হৈ থকা চেষ্টে নামৰ পেলটোৱে। ৰোভাৰ প্ৰজ্ঞানৰ চেষ্টে নামৰ পেলটোৱে ইতিমধ্যে চন্দ্ৰপৃষ্ঠৰ গভীৰতা, চন্দ্ৰপৃষ্ঠৰ মাটিৰ গভীৰতা, চন্দ্ৰপৃষ্ঠৰ তাপমাত্ৰা, উষ্ণতাৰ গভীৰতা ইতিমধ্যে জোখমাপ লৈ সেই তথ্য প্ৰেৰণ কৰিছে। আৰু সেই অনুসৰি ইতিমধ্যে আমি উল্লেখ কৰিছোঁ আপোনাক, আমি জনাইছোঁ আপোনাক যে চন্দ্ৰপৃষ্ঠত তাপমান হ'ল -10°C পৰা 60°C। 10 চেণ্টিমিটাৰলৈকে খান্দি এই তাপমাত্ৰা ইতিমধ্যে নিৰূপণ কৰিছে ৰোভাৰ প্ৰজ্ঞানে যে চন্দ্ৰপৃষ্ঠৰ তলত -10°C উষ্ণতা আৰু তাৰ ওপৰিভাগত তাপমাত্ৰা 50 পৰা 60°C। এয়া হৈছে প্ৰথমটো বৈজ্ঞানিক তথ্য। সমগ্ৰ বিশ্ববাসীৰে দৃষ্টি নিবদ্ধ হৈ আছে চন্দ্ৰযান3ৰ এই সফল অভিযানৰ ওপৰত। ইতিমধ্যে প্ৰিয় দৰ্শক, আমি জনাইছোঁ যে ইছৰোৰ প্ৰায় 1000ৰো অধিক বিজ্ঞানীৰ অসাখুধীয়া প্ৰচেষ্টাৰ ফচল হৈছে চন্দ্ৰযান3 এই অভিলাষী মিছন। যে মিছনত আমি পুনৰ জনাইছোঁ ইছৰোৰ 1000ৰো অধিক বিজ্ঞানী জড়িত হৈ আছে, দিনে নিশা একাকাৰ কৰি তেওঁলোকে সফল কৰি তুলিছিল এই অভিযান। আৰু প্ৰিয় দৰ্শক, এই অভিযানত ইতিমধ্যে আমি জনাইছোঁ যে অসমৰ কেইবাগৰাকীও বিজ্ঞানী জড়িত হৈ আছে চন্দ্ৰযান3 এই অভিযান সফল কৰি তোলাৰ ক্ষেত্ৰত। অসমৰ কেইবাগৰাকীৰ বিজ্ঞানীৰো আছে বিশেষ অৱদান। ইতিমধ্যে আমি 6 গৰাকী বিজ্ঞানীৰ কথা আপোনাক জনাইছোঁ। এই 6 গৰাকী বিজ্ঞানী নতুনকৈ কোৱাৰ প্ৰয়োজন নাই, লখিমপুৰৰ সুসন্তান চয়ন দত্ত, ঠিক তেনেদৰে তিনিচুকীয়াৰ বোৱাৰী নিধি শৰ্মা। নিধি শৰ্মাই গৰ্ভত 5 মহীয়া সন্তান লৈ দিনে নিশাই একাকাৰ কৰি চন্দ্ৰযান3 অভিযান সফল কৰি তোলাৰ বাবে ব্ৰতী হৈছিল। ঠিক তেনেদৰে জামুগুৰিহাটৰ কন্যা উদ্দীপনা কলিতা, হাইলাকান্দিৰ বাহাৰুল ইছলাম বৰভূঞা, শিলচৰৰ ৱাই বিশাল সিংহকে ধৰি অসমৰ কেইবাগৰাকীও বিজ্ঞানী জড়িত হৈ আছে চন্দ্ৰযান3ৰ এই সফল অভিযানৰ সৈতে। তাৰ মাজতে আন 2 গৰাকী অসম সন্তান এতিয়া জিলিকি উঠিছে চন্দ্ৰমাত। চন্দ্ৰমাত এইকাৰণেই জিলিকি উঠিছে এই 2 গৰাকী অসম সন্তানো, কাৰণ এই 2 গৰাকী অসম সন্তানো জড়িত হৈ আছে চন্দ্ৰযান3ৰ এই সফল অভিযানৰ সৈতে। যদি অসমৰ নাম চন্দ্ৰযান3ৰ এই সফল অভিযানৰ সৈতে জড়িত হৈ পৰে বা সাঙুৰ খাই পৰে, তাতকৈ ভাল লগা কথা আৰু অসমবাসী হিচাপে কি থাকিব পাৰে, নহয় জানো? হয়, 2 গৰাকী অসম সন্তান এনেদৰে পুনৰবাৰ উজ্বলি উঠা পৰিলক্ষিত হৈছে। ইতিমধ্যে আমি News18 অসম নৰ্থ ইষ্টৰ আমাৰ বুলেটিনসমূহত সেই খবৰ আপোনাক জনাইছোঁ। পুনৰবাৰ মই চেষ্টা কৰিছোঁ এই 2 গৰাকী অসম সন্তানক পুনৰবাৰ আপোনালোকৰ সন্মুখলৈ লৈ আহিবলৈ, কাৰণ এই 2 গৰাকী অসম সন্তানে পুনৰবাৰ আমি অসমীয়াক গৌৰৱান্বিত কৰি তুলিছে। তাতকৈ ভাল লগা খবৰ আৰু কি হ'ব পাৰে? সমগ্ৰ বিশ্বই আজি চকু থৰ কৰি চাইছে চন্দ্ৰযান3ৰ এই সফল অভিযানৰ ওপৰত। তাতেই যদি অসম সন্তানৰ চেষ্টা জড়িত হৈ থাকে, অসম সন্তানৰ আশাসুধীয়া প্ৰচেষ্টা জড়িত হৈ থাকে, সেয়া সবাতোকৈ এটি ভাল লগা মুহূৰ্ত। আৰু এই 2 গৰাকী অসম সন্তানৰ প্ৰথমে যদি মই নাম লওঁ মৰাণৰ আনন্দ জৈনৰ নাম, আনন্দ জৈন ইছৰোৰ বিজ্ঞানী আনন্দ জৈন। মৰাণৰ নতুন নগৰৰ অশোক জৈন আৰু গীতাদেৱী জৈনৰ পুত্ৰ হৈছে আনন্দ জৈন। 2011 চনৰ পৰা ইছৰোৰ বিজ্ঞানী হিচাপে কৰ্মৰত আনন্দ জৈন। আনন্দ জৈন জড়িত হৈ আছে চন্দ্ৰযান3ৰ সফল অভিযানৰ সৈতে। তেওঁ জড়িত হৈ আছে যি প্ৰপালশ্যন মডিউলৰ শ্বেপ যন্ত্ৰাংশৰ সৈতে জড়িত হৈ আছে আনন্দ জৈন। আৰু এইগৰাকী ইছৰোৰ বিজ্ঞানী তথা মৰাণৰ সন্তান আনন্দ জৈন জড়িত হৈ আছে চন্দ্ৰযান3ৰ এক অন্যতম গুৰুত্বপূৰ্ণ অংগ বা অন্যতম গুৰুত্বপূৰ্ণ অংশ প্ৰপালশ্যন মডিউলৰ শ্বেপ পেলোডৰ সৈতে। আৰু এই শ্বেপ পেলোডৰ কাম হ'ল, বা এই শ্বেপ পেলোডে অধ্যয়ন কৰিব দ্য স্পেক্ট্ৰ পোলাৰিমেট্ৰিক ছিগনেচাৰ অৱ দ্য আৰ্থ ফ্ৰম দ্য মুনছ অৰ্বিট, অৰ্থাৎ চন্দ্ৰৰ কক্ষপথৰ পৰা পৃথিৱীৰ স্পেক্ট্ৰ পোলাৰিমেট্ৰিক স্বাক্ষৰ অধ্যয়ন কৰিব এই শ্বেপ পেলোডে। ইতিমধ্যে আমি আপোনাক জনাইছোঁ এইগৰাকী অসম সন্তানে 2011 চনতে ইছৰোত বিজ্ঞানী হিচাপে নিয়োজিত হৈছিল। ইছৰোত বিজ্ঞানী হিচাপে কৰ্মৰত হোৱাৰ পূৰ্বে তেওঁ অধ্যয়ন কৰিছিল তিৰুৱনন্তপুৰমত অৱস্থিত ইছৰোৰ মহাবিদ্যালয় IISTত। আৰু তাৰ পূৰ্বে তেওঁ 10ম শ্ৰেণীলৈকে আনন্দ জৈনে অধ্যয়ন কৰিছিল মৰাণৰ ছেইণ্ট এণ্ড্ৰিউজ একাডেমীত।
তার পিছতে ডিব্ৰুগড়ৰ সলব্ৰুক একাডেমিটো অধ্যয়ন কৰিছে বৰ্তমান কৰ্মসূত্ৰে পত্নী আৰু পুত্ৰ সন্তানৰ সৈতে বেংগালুৰুত থাকে আনন্দ জৈনে আৰু তেওঁৰ পত্নী সুইজা জৈনো বেংগালুৰুত চাৰ্টাৰ্ড একাউণ্টেণ্ট হিচাপে কৰ্মৰত চন্দ্ৰযান তিনিয়ে শেহতীয়াকৈ বিশ্ব অভিলেখ গঢ়ি সফল অৱতৰণ কৰি সমগ্ৰ বিশ্বক চমকিত কৰাৰ সময়তে সমগ্ৰ বিশ্ববাসী দেশবাসীৰ লগতে মৰাণত উঠিছে আনন্দৰ জোৱাৰ না ভাল লাগিছে খুব আমাৰ তো ভাল লাগিছে মৰাণত তো ভাল লাগিছে সবকে কিন্তু নোপোৱাৰ কাৰণে তেওঁ আই আই এছ টি তেতিয়া নতুনকৈ খুলিছিলে আই এছ টি আমাৰ কালাম চাহাবে নিতৌ নতুন খুলিছিলে তেতিয়া সেইটোত অলপ ছিট পাই গ'ল তেওঁ সেইটো ছিট পোৱাৰ কাৰণে তাতেই তিনি বছৰ পঢ়িলে তাৰ পৰা ডাইৰেক্ট তেওঁৰ ইছৰোত এপইণ্টমেণ্ট হ'ল পৃথিৱীৰ মহাকাশ বিজ্ঞানৰ ইতিহাসত আৰু জোনবাইৰ বুকুত যি যুগান্তকাৰী সফল অভিযান চলোৱা হৈছে ইছৰোৰ এই সফল অভিযানৰ আঁৰত জড়িত হৈ আছে আন এগৰাকী অসম সন্তান তেওঁ হ'ল ধেমাজিৰ সন্তান অনুজ নন্দী চন্দ্ৰযান তিনি যিসমূহ অত্যাধুনিক কেমেৰা সংযুক্ত হৈ আছে সেই কেমেৰাসমূহৰ নিৰ্মাণত দায়িত্বত আছিল অনুজ নন্দী লেণ্ডাৰ বিক্ৰমে শেহতীয়াকৈ যিসমূহ তথ্য যিসমূহ ফটো ইছৰোলৈ প্ৰেৰণ কৰিছে সেই যি কেমেৰা নিৰ্মাণ কৰা হৈছে অত্যাধুনিক হাই ৰিজলিউশ্যন এল এইচ ভি কেমেৰা নিৰ্মাণ কৰা হৈছে এই এল এইচ ভি কেমেৰা নিৰ্মাণ কৰিছে অনুজ নন্দীয়ে এক কথাত ক'বলৈ গ'লে অনুজ নন্দীৰ দৃষ্টিৰে আজি পৃথিৱীবাসীয়ে প্ৰত্যক্ষ কৰিছে চন্দ্ৰপৃষ্ঠৰ বিভিন্ন ফটো হয় লেণ্ডাৰ বিক্ৰম ৰোভাৰ প্ৰজ্ঞানত যিসমূহ অত্যাধুনিক কেমেৰা সংযুক্ত হৈ আছে এল এইচ ভি কেমেৰা সংযুক্ত কৰা হৈছে হাই ৰিজলিউশ্যন এই এল এইচ ভি কেমেৰা নিৰ্মাণ কৰিছে অসম সন্তান অনুজ নন্দীয়ে ইয়াতকৈ ভাল খবৰ আৰু অসমবাসীৰ বাবে কি হ'ব পাৰে কাৰণ অনুজ নন্দীৰ দৃষ্টিৰে আজি পৃথিৱীয়ে প্ৰত্যক্ষ কৰিছে চন্দ্ৰপৃষ্ঠৰ সেই বিৰল দৃশ্যসমূহ চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুৰ সেই বিৰল ফটোসমূহ আলোকচিত্ৰ ভিডিঅ' আজি সেই কেমেৰাৰ জৰিয়তে পৃথিৱীবাসীয়ে দেখিবলৈ পাইছে চাবলৈ পাইছে ইছৰোৰ বিজ্ঞানী অনুজ নন্দীৰ শৈশৱ পাৰ হৈছিল ধেমাজিতে জন্ম আৰু প্ৰাথমিক শিক্ষা তেওঁ ধেমাজিতে গ্ৰহণ কৰিছিল অনুজ নন্দীয়ে প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিল ধেমাজিৰ এছ এফ এছ নামৰ এখন ব্যক্তিগত অগ্ৰণী খণ্ডৰ শিক্ষানুষ্ঠানত তেওঁৰ পিতৃ আছিল শান্তি নন্দী ধেমাজিত আছিল অনুজ নন্দীৰ পিতৃ শান্তি নন্দীৰ ফাৰ্মাচী ধেমাজিৰ নন্দী ফাৰ্মাচীৰ স্বত্বাধিকাৰী আছিল শান্তি নন্দী এসময়ৰ অতি জনপ্ৰিয় ফাৰ্মাচী আছিল এইখন ফাৰ্মাচী আৰু সেই শান্তি নন্দীৰ পুত্ৰই আজি ইছৰোৰ বিজ্ঞানী কিন্তু বিশেষ কাৰণত এটা সময়ত ধেমাজিৰ পৰা পশ্চিমবংগলৈ যাবলগীয়া হৈছিল অনুজ নন্দীৰ পিতৃয়ে কিন্তু এতিয়াও ধেমাজিতে আছে অনুজ নন্দীৰ পৰিয়ালৰ বহুখিনি লোক অৰ্থাৎ শান্তি নন্দীৰ তিনি ভাতৃ এতিয়াও ধেমাজিতে বাস কৰে আৰু এইগৰাকী অনুজ নন্দীৰ সফলতাই এতিয়া আনন্দিত কৰি তুলিছে ধেমাজিত থকা পৰিয়ালৰ লোকসকলৰ মাজতো লগতে ধেমাজিবাসীক আজি আনন্দিত কৰি তুলিছে অসমবাসীক আজি আনন্দিত কৰি তুলিছে আৰু তাৰ মাজতে ইতিমধ্যেই আমি আপোনালোকক জনাইছোঁ চন্দ্ৰমাৰ বুকুৰ পৰা জোনবাই দেশৰ পৰা প্ৰথমটো তথ্য প্ৰেৰণ কৰিছে ইছৰোলৈ লেণ্ডাৰ বিক্ৰম আৰু প্ৰজ্ঞানে হয় প্ৰজ্ঞানত সংযুক্ত হৈ থকা যি চাৰিটাকৈ অত্যাধুনিক পেলোড আছে সেয়া ৰম্ভা চেষ্টে ইলছা আৰু এৰে ইয়াৰে চেষ্টে নামৰ পেলোডটোৱে চন্দ্ৰ ছাৰ্ফেচ থাৰ্মো ফিজিকেল এক্সপেৰিমেণ্টৰ সহায়ত প্ৰেৰণ কৰিছে এই তথ্য চন্দ্ৰপৃষ্ঠৰ মাটিৰ উষ্ণতা ইতিমধ্যে প্ৰেৰণ কৰিছে য'ত চন্দ্ৰপৃষ্ঠৰ 8 চেণ্টিমিটাৰৰ পৰা 10 চেণ্টিমিটাৰ খান্দি উষ্ণতা জোখা হৈছে আৰু সেই উষ্ণতা হ'ল -10 ডিগ্ৰী চেলছিয়াছ আৰু চন্দ্ৰপৃষ্ঠৰ উপৰিভাগৰ উষ্ণতা 50 ডিগ্ৰী চেলছিয়াছ বুলি ইতিমধ্যেই ইছৰোলৈ প্ৰেৰণ কৰিছে এই বাৰ্তা আৰু এই 14-দিনীয়া ব্যস্ততম সূচী বৰ্তমান অব্যাহত আছে চন্দ্ৰপৃষ্ঠত ৰোভাৰ প্ৰজ্ঞানৰ এই 100 ঘণ্টাত ইতিমধ্যেই চন্দ্ৰমাৰ বুকুত অভিযানত নামিছে ৰোভাৰ প্ৰজ্ঞানে অনাগত 5 ছেপ্টেম্বৰলৈ চন্দ্ৰপৃষ্ঠত এই অভিযান চলাব ৰোভাৰ প্ৰজ্ঞানে বিভিন্ন অনুসন্ধান কৰিব বিভিন্ন দিশৰ তথ্য উদ্ঘাটন কৰিব ৰোভাৰ প্ৰজ্ঞানে আৰু সম্পূৰ্ণ দেশীয় প্ৰযুক্তিৰে নিৰ্মিত চন্দ্ৰযান তিনিৰ এই গুৰুত্বপূৰ্ণ অংগসমূহ সেয়া লাগিলে প্ৰপালচন চেপেই হওক সেয়া লাগিলে এল এইচ ভি কেমেৰাই হওক নতুবা লেণ্ডাৰ বিক্ৰম বা ৰোভাৰ প্ৰজ্ঞানত সংযুক্ত অত্যাধুনিক কেমেৰাৰ কামত যদি অসমৰ বিজ্ঞানী জড়িত হৈ থাকে তাতকৈ ভাল লগা খবৰ আৰু কি হ'ব পাৰে আমি News18 অসম নৰ্থ ইষ্টৰ জৰিয়তে অসমৰ প্ৰতিগৰাকী বিজ্ঞানী যিয়ে চন্দ্ৰযান তিনিৰ সফল অভিযানত জড়িত হৈ পৰিছে প্ৰতিগৰাকীকে আকৌ এবাৰ অভিনন্দন জ্ঞাপন কৰিছোঁ